Hello friends, welcome back to my YouTube channel. Pushpanjali Education 99 lo apnalok sokoluke punorbar swagatam janaisu. Aru aji e bai hise Nainpur or pora screen printing hikibor karone bohut dinor mor ghote training dim ako. Gotike kene koinu ba training du sokolubor apnaloke sai thakibo aru kisman nojona kothao janibo paribo iyate. Gotike sai thao video ti hekhaleke. Ia dhuniya koi parilo lu aru iyat korim handmade mix pat jurai ju anise iyate hikam. যেহেতু কাপোৰজত গোল্ডেন গুণা আছিলে কিনাৰত হেতু কাৰণে মই গোল্ডেন কালৰ দি বনাই দিলোঁ কাপোৰজু হিকুৱাও হল তেওঁ আৰু এতিয়া আপোনালোকেও হিকিব পাৰিব কেনেকৈনো গোল্ডেন কালৰটো মিক্স কৰো এয়া মিডিয়াম লৈছোঁ 3 বা 4.5 চামচমান লম এজোৰ কাপোৰৰ কাৰণে ধুনিয়াকে উলাই যায় এয়া মই 4.5 চামচ লৈ লৈছোঁ আৰু এইফালে কালৰটো একেবাৰে হুকান অৱস্থাত থাকে নকৈ অকণমান লৈ লৈছোঁ চামচৰ আকনে এতিয়া সব ধুনিয়াকৈ মিলাই দিম আৰু বাকী কালৰবোৰ নিচিনা হোৱাকৈ ধুনিয়াকৈ জুলিয়া হোৱাকৈ কৰি দিছো যেহেতু গোল্ডেন কালৰটো কোন গুটা থাকে হেতু কাৰণে পুৰা ভালকৈ মিক্স কৰিব লাগে তেতিয়াহে কালৰটো আপোনাৰ কৰাত সুবিধা হ'ব নহলে গুটা বানি যাব আৰু এয়া হৈ গ'ল কালৰ ৰেডি এতিয়া কৰিবলৈ পাৰি আৰু এফালে স্ক্ৰিনখন এনেকৈ কাপোৰত থৈ ললো আৰু এবোৰৰ যে এবোৰ ফুটা থাকে হেবোৰ পা কালৰটো আসলে হৰকিব আৰু ধুনিয়াকৈ জুখত স্ক্ৰিনখন এনেকৈ থৈ ললো আৰু আগতিয়াকৈ স্ক্ৰিনখন টেপ মাৰি লৈছিলো টেপ মাৰাটো নেদেখালো আৰু বহুতে টেপ মাৰাটো বৰ মই বহুত কিটা ভিডিঅ' দি থৈছো আপোনালোকে চাই লব পাৰিব আৰু এফালে ধুনিয়াকৈ গোল্ডেন কালৰটো দি লৈছো আসলে ফুলৰ একেবাৰে ওপৰত দিব নালাগে যোনখনত ফুল নাথাকে এখনত কালৰটো দি পেলাই ব্ৰাছৰে এনেকৈ টানি দিম এয়া হৈ গৈছে একেবাৰে চিম্পল প্ৰচেছ হয় আৰু যিহেতু ফ্ৰেমটোৱে জোখ হেতু কাৰণে কোনো ধৰণৰ ইয়াত আগভাগ দি লব নালাগে জুখিব নালাগে ফ্ৰেমটোৰ মতে জোখত দি কৰি গলে হ'ল প্ৰথম কৰোঁতে অকণমান অসুবিধা হ'ব কিন্তু যেতিয়া কৰি গৈ থাকে তেতিয়া আপুনি নিজে বুজি পাব তাৰপিছতে ইয়াৰ ট্ৰেইনিং ল'বলৈ অহা বাজনীক কৰিবলৈ দিছোঁ অকণমান এই ফুলপাহ বেয়া হ'ল যিহেতু প্ৰথম কৰিছে হাতৰ বেলেঞ্চটো বুজি নাপায় বহুতে আৰু এতিয়া চাগে নিশ্চয় ভাল হ'ব এয়া এতিয়া ধুনীয়া হৈছে কিন্তু এইফালে অকণমান নপৰিলে আৰু ইয়াত স্ক্ৰিন প্ৰিণ্টিঙত সদায় হাতৰ যোনটো বেলেঞ্চ হয় যোনটো হেঁচা হয় সেইটোৱেই মেইন ইম্পৰ্টেণ্ট হয় এয়া এতিয়াও নপৰিলে প্ৰথম অকণমান দিগদাৰ হ'বই আৰু বতাহে ডিষ্টাৰ্ব দিছে অ' আহি চাই দিব ভাল হৈছে আৰু আৰু অকণমান ভাল হ'ব লাগিব ন এইফালে কৰিলোঁ আৰু এইফালে পুৰা ট্ৰেইনিং দি আছোঁ কি সুন্দৰ পৰিৱেশ এবাৰ দেখুৱাই দিছোঁ আৰু এতিয়াতো মজা আছে এয়া হৈ গ'ল চাদৰখন কমপ্লিট আৰু এতিয়া মেখেলাখন কৰিবলৈ আছে আৰু এইফালে মেখেলাখনো হৈ গ'ল দুই মূৰে ধুনীয়াকৈ কৰি ল'লোঁ পাহাৰ ষ্টাইলত আৰু এইফালে কেনেকৈ ধুব লাগে শিকাই দিলোঁ আৰু তেওঁ বাজনী নিজে ধুইছে এয়া হৈ গ'ল চফা একেবাৰে নতুন নিচিনা হৈ থাকিলে একেবাৰে ধুনীয়াকৈ ধুলে আৰু এইখিনি হৈছে নিবলগীয়া বস্তুখিনি এয়া কাপোৰ পাঁচযোৰ লৈছে এইফালে ৰেড কালাৰ এটা লৈছে ব্লেক কালাৰ এটা লৈছে গ্ৰীণ কালাৰ আৰু এইফালে চিলভাৰ কালাৰ এটা লৈছে আৰু ব্ৰাছ এইফালে টেপ এটা আৰু এইফালে স্ক্ৰীন এয়া নতুন ডিজাইন হয় এখন এখন লৈছে আৰু এইফালে এখন লৈছে আৰু অথনি যে কাপোৰ কৰিছিলোঁ ফুলপাহ এই ফুলপাহো লৈছে তিনিখন স্ক্ৰীন টোটেল আৰু এইফালে ৰিডিউচাৰ 1 লিটাৰ লৈছে
আৰু বলক তেতিয়া হলে এতিয়া আলহী অকণমান চাহ খুৱাওঁগে, চাই থাকক। আৰু এইফালে কাপোৰ বনোৱা জেগাতে পুৰা আলহীক চাহ তাহ দি ল'লোঁ, যিহেতু ইয়াতে বহুত মুকলি আৰু বহিবলৈ খুব ধুনীয়া জেগাটো। এইফালে কিবা এটা কৈ দিয়া মোক, এইফালে কিবা এটা কৈ দিয়া। এয়া চাহ, তাৰপিছত ডিম, আৰু এইফালে খানা। এগৰাকী আমাৰ মা দেই ৰাইচ, আৰু এইফালে দাদা আৰু বাহঁতে এইফালে যাব ওলাইছে আৰু কাপোৰ জাপি পেলাই। এইফালে লুকাইছে চাবোন দেখুৱাই মোক। এইয়া যাবলৈ ওলাইছে কাপোৰ কাপোৰ কাপোৰযোৰ এতিয়া হেৰি কৰিবলৈ আছে নহয়, জাপিবলৈ আছে। ৰাইজৰ পুৰা কথা পতাত বিজি। ইয়াতে আজি ভিডিঅ'টি সমাপ্ত কৰিম বুলি ভাবিছোঁ। সকলোকে ধন্যবাদ জনাইছোঁ ভিডিঅ'টি শেষলৈকে চাই থকাৰ কাৰণে, আৰু নেক্সট এটা ভিডিঅ'লৈ আকৌ আপোনালোকৰ মাজত আহি আছোঁ। গতিকে সকলোকে ধন্যবাদ আৰু ভিডিঅ'টি সমাপ্ত কৰিলোঁ।